ᱟᱹᱰᱤ ᱱᱟᱥᱮᱭᱟᱜ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱥᱮᱸᱜᱮᱞ ᱠᱷᱚᱱ ᱵᱟᱧᱪᱟᱣᱱᱟ ᱞᱩᱢᱤᱱᱟᱨᱤ ᱡᱩᱱᱤᱭᱚᱨ ᱠᱚᱞᱮᱡᱽ ᱚᱠᱚᱭ ᱵᱚᱫᱢᱟᱥ ᱦᱚᱲ ᱪᱚᱝ ᱞᱩᱢᱟᱹᱝ ᱵᱟᱜᱟᱱ ᱨᱮ ᱥᱮᱸᱜᱮᱞ ᱠᱚ ᱞᱟᱜᱟᱣ ᱞᱮᱫᱟ ᱟᱨ ᱚᱱᱟ ᱞᱩᱢᱟᱹᱝ ᱛᱤᱡᱩ ᱵᱟᱜᱟᱱ ᱫᱚ ᱵᱤᱥᱱᱟᱛᱷ ᱨᱮᱹᱞ ᱥᱴᱮᱥᱚᱱ ᱥᱩᱨ ᱞᱩᱢᱤᱱᱟᱨᱤ ᱡᱩᱱᱤᱭᱚᱨ ᱠᱚᱞᱮᱡᱽ ᱛᱮᱞᱟᱜ ᱨᱮ ᱵᱮᱱᱟᱜᱼᱟ ᱚᱱᱟ ᱛᱮᱜᱮ ᱟᱹᱰᱤ ᱩᱥᱟᱹᱨᱟ ᱦᱚᱲᱟᱜ ᱱᱚᱡᱚᱨ ᱨᱮ ᱯᱟᱲᱟᱣ ᱮᱱᱛᱮ ᱦᱟᱱᱛᱮ ᱱᱟᱛᱮ ᱜᱚᱱ ᱦᱚᱲ ᱠᱚ ᱧᱤᱨ ᱡᱟᱣᱨᱟᱭᱮᱱᱟ ᱟᱨ ᱯᱨᱚᱛᱷᱚᱢ ᱚᱵᱚᱥᱛᱟ ᱨᱮᱫᱚ ᱵᱟᱹᱞᱛᱤᱱ ᱫᱟᱜ ᱛᱮ ᱤᱬᱤᱡ ᱨᱮᱭᱟᱜ ᱠᱚ ᱠᱩᱨᱩᱢᱩᱴᱩᱭᱮᱫ ᱠᱟᱱ ᱛᱟᱦᱮᱱᱟ ᱤᱱᱟᱹᱜ ᱠᱷᱟᱱ ᱜᱮ ᱥᱮᱸᱜᱮᱞ ᱤᱬᱤᱡ ᱜᱟᱹᱰᱤ ᱦᱚᱸ ᱧᱤᱨ ᱥᱮᱴᱮᱨ ᱮᱱᱛᱮ ᱞᱩᱢᱟᱹᱝ ᱵᱟᱜᱟᱱ ᱨᱮ ᱥᱟᱞᱜᱟᱣ ᱟᱠᱟᱱ ᱥᱮᱸᱜᱮᱞ ᱫᱚᱠᱚ ᱤᱬᱤᱡ ᱫᱟᱲᱮᱭᱟᱫᱟ ᱟᱨ ᱢᱤᱫ ᱜᱷᱟᱹᱲᱤ ᱡᱩᱫᱤ ᱥᱮᱸᱜᱮᱞ ᱤᱬᱤᱡ ᱜᱟᱹᱰᱤ ᱫᱮᱨᱤ ᱞᱮᱱᱠᱷᱟᱱ ᱛᱤᱦᱤᱧ ᱫᱚ ᱞᱩᱢᱤᱱᱟᱨᱤ ᱡᱩᱱᱤᱭᱚᱨ ᱠᱚᱞᱮᱡᱽ ᱨᱮᱦᱚᱸ ᱥᱮᱸᱜᱮᱞ ᱞᱟᱜᱟᱣ ᱨᱮᱭᱟᱜ ᱥᱚᱢᱵᱷᱚᱵᱚᱱᱟ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ ᱟᱥᱟᱢ ᱯᱚᱠᱟ ᱥᱮᱱ ᱠᱷᱚᱱᱟᱜ ᱢᱤᱱᱟᱹᱞᱤᱭᱟᱹ ᱠᱚ ᱛᱤᱦᱤᱧ ᱤᱧ ᱵᱟᱰᱟᱭᱟ ᱪᱮᱫ ᱪᱮᱫ ᱡᱤᱞᱟᱹ ᱨᱮᱭᱟᱜ ᱵᱤᱥᱱᱟᱛᱷ ᱨᱮᱹᱞ ᱥᱴᱮᱥᱚᱱ ᱥᱩᱨ ᱨᱮ ᱢᱮᱱᱟᱜ ᱞᱩᱢᱤᱱᱟᱨᱤ ᱡᱩᱱᱤᱭᱚᱨ ᱠᱚᱞᱮᱡᱽ ᱫᱚ ᱟᱹᱰᱤ ᱱᱟᱥᱮᱭᱟᱜ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱥᱮᱸᱜᱮᱞ ᱠᱷᱚᱱ ᱵᱟᱧᱪᱟᱣᱱᱟ ᱮᱱᱛᱮᱫ ᱚᱠᱚᱭ ᱵᱚᱫᱢᱟᱥ ᱦᱚᱲ ᱪᱚᱝ ᱞᱩᱢᱟᱹᱝ ᱵᱟᱜᱟᱱ ᱨᱮ ᱥᱮᱸᱜᱮᱞ ᱠᱚ ᱞᱟᱜᱟᱣ ᱞᱮᱫᱟ ᱟᱨ ᱚᱱᱟ ᱞᱩᱢᱟᱹᱝ ᱛᱤᱡᱩ ᱵᱟᱜᱟᱱ ᱫᱚ ᱵᱤᱥᱱᱟᱛᱷ ᱨᱮᱹᱞ ᱥᱴᱮᱥᱚᱱ ᱥᱩᱨ ᱨᱮ ᱞᱩᱢᱤᱱᱟᱨᱤ ᱡᱩᱱᱤᱭᱚᱨ ᱠᱚᱞᱮᱡᱽ ᱡᱟᱞᱟᱜ ᱨᱮ ᱢᱮᱱᱟᱜ ᱛᱮ ᱟᱹᱰᱤ ᱩᱥᱟᱹᱨᱟ ᱦᱚᱲᱟᱜ ᱱᱚᱡᱚᱨ ᱨᱮ ᱯᱟᱲᱟᱣᱱᱟ ᱚᱱᱟᱛᱮ ᱦᱟᱱᱛᱮ ᱱᱟᱛᱮ ᱠᱷᱚᱱ ᱦᱚᱲ ᱠᱚ ᱧᱤᱨ ᱡᱟᱣᱨᱟᱭᱮᱱᱟ ᱟᱨ ᱯᱨᱚᱛᱷᱚᱢ ᱚᱵᱚᱥᱛᱟ ᱨᱮ ᱵᱟᱹᱞᱛᱤᱱ ᱫᱟᱜ ᱛᱮ ᱫᱩᱲᱩᱵ ᱤᱬᱤᱡ ᱨᱮᱭᱟᱜ ᱠᱚ ᱠᱩᱨᱩᱢᱩᱴᱩᱭ ᱚᱠᱛᱚ ᱨᱮᱜᱮ ᱥᱮᱸᱜᱮᱞ ᱤᱬᱤᱡ ᱜᱟᱹᱰᱤ ᱦᱚᱸ ᱫᱟᱹᱲ ᱥᱮᱴᱮᱨ ᱠᱮᱫ ᱛᱮ ᱚᱸᱰᱮᱱᱟᱜ ᱚᱱᱟ ᱞᱩᱢᱟᱹᱝ ᱵᱟᱜᱟᱱ ᱨᱮᱭᱟᱜ ᱥᱮᱸᱜᱮᱞ ᱫᱚ ᱢᱚᱴᱟᱢᱩᱴᱤ ᱠᱚ ᱤᱬᱤᱡ ᱫᱟᱲᱮᱭᱟᱫᱟ ᱟᱨ ᱢᱤᱫ ᱜᱷᱟᱹᱲᱤ ᱡᱩᱫᱤ ᱫᱮᱨᱤ ᱞᱮᱱᱠᱷᱟᱱ ᱛᱚᱵᱮ ᱛᱤᱦᱤᱧ ᱫᱚ ᱚᱱᱟ ᱞᱩᱢᱤᱱᱟᱨᱤ ᱡᱩᱱᱤᱭᱚᱨ ᱠᱚᱞᱮᱡᱽ ᱦᱚᱸ ᱵᱚ ᱥᱟᱯᱷᱟ ᱩᱛᱟᱹᱨ ᱠᱚᱜᱼᱟ হয় কওকচোন আজি যিটো অগ্নিকাণ্ড সংঘটিত হৈছে বৰ দুৰ্ভাগ্যজনক ইয়াত সকলো ৰাইজ বহুতখিনি ৰাইজ গোট খাইছে চবেই মানে গৰিহণা দিছে এইটো লেহুগাঁও পঞ্চায়তৰ অন্তৰ্গত গোপচাৰ গিৰাবাৰী গোপচাৰ আৰু ইয়াত পঞ্চায়তৰ দিনত আজিৰ পৰা তিনি চাৰি বছৰ আগতে চুম প্লেণ্টেশ্যন চুম গছ যিটো মুগা পালনৰ কাৰণে সেইটো এটা প্লেণ্টেশ্যন কৰিছিলে প্ৰায় 21 বিঘা মাটি আৰু এইটো বিশ্বনাথ ব্লকৰ আণ্ডাৰত আটাইতকৈ সফল স্কীম হৈছিলে গতিকে এইটো কাৰোবাৰ হিংসাও থাকিব পাৰে 32 বিঘা মোৰ অকণমান ভুল হৈছে তথ্যটো তেতিয়াহ'লে আৰু ইয়াত বহুতে গোপালকো উপকৃত হয় ইয়াৰ পৰা ঘাঁহ কাটি নি গৰু খুৱাই গতিকে ধুনীয়াকৈ চলি আছিলে ফেঞ্চিং পৰ্যন্ত ধুনীয়াকৈ আছে কিন্তু ইয়াত যিখিনি শুকান ঘাঁহ আছিলে আৰু খেৰ আছিলে ঘৰ চোৱা খেৰ কিছুমানে কাটি অলপ দমাই থৈছিলে এতিয়া কাৰোবাৰ হিংসা লাগিলে চকু পৰিল সেইখিনি নিব বুলি আৰু কেইবা ছাইডতো তেনেকৈ যিখিনি জমা আছিলে চব জ্বলাই দিছে আৰু এইটো বহুত ক্ষতি হৈছে ইয়াৰ প্ৰায় 40% ডেমেজ হৈ গৈছে যিখিনি চুম প্লেণ্টেশ্যন আৰু আমি বিশেষকৈ ভয় খাইছোঁ ওচৰতে শিক্ষানুষ্ঠান আছে হিন্দী স্কুল আছে এখন জুনিয়ৰ কলেজ আছে প্ৰায় জুনিয়ৰ কলেজ চৌ তাৰপিছত আমি যেতিয়ালৈকে ফায়াৰ ব্ৰিগেড আহি পোৱা নাই আমি তাৰ পাম মাৰি মাৰি বাল্টিঙেৰে মানে বৰ্ডাৰ তলত পানী মাৰি চেষ্টা কৰিছোঁ যাতে জুইটো আৰু বাঢ়ি নাহে তাৰপিছত ফায়াৰ ব্ৰিগেড যেনিবা পালেহি বেছি পলমো কৰা নাই ফায়াৰ ব্ৰিগেড যোনে তোনে ফোন কৰিছে এতিয়া ফায়াৰ ব্ৰিগেড আহিহে দুখনকৈ আহি পেলাই এতিয়াও অলপ কণ্ট্ৰলত আছে সম্পূৰ্ণ এতিয়ালৈকে নুমুৱাই নাই গতিকে এতিয়া প্ৰায় 1 ঘণ্টা হ'বৰ হ'ল কিমান ডাঙৰ অগ্নিকাণ্ড চিন্তা কৰক দুখন অগ্নি নিৰ্বাপক বাহন আহিও আজি 1 ঘণ্টা ধৰি এতিয়া যুঁজি আছে সম্পূৰ্ণ ইয়াক নিৰ্বাহ কৰিবলৈ মানে এতিয়াও সম্পূৰ্ণ কণ্ট্ৰলত অহা নাই বৰ দুৰ্ভাগ্যজনক ঘটনা এইটো আজি 12টামান বজাৰ ভিতৰত আমাৰ এই গিৰবাৰী গাঁৱৰ এইখন আপোনাৰ গোপচাৰ হাৰ এই গোপচাৰত কোনোবা দুৰ্বৃত্তই অগ্নি সংযোগ কৰিছিল যাৰ ফলস্বৰূপে চুম প্লেণ্টেশ্যন এটা ইয়াত প্ৰজেক্ট আছিলে সেই চুম প্লেণ্টেশ্যন প্ৰজেক্টটো সম্পূৰ্ণৰূপে বিধ্বস্ত হৈছে তাত থকা খেৰণিখিনি কোনোবাই 3টা জেগামানত জুই লগাই দিছে আৰু লগতে এখন জুনিয়ৰ কলেজ আছিলে সেই জুনিয়ৰ কলেজখনৰো মানে ওচৰলৈকে ক্ষতি গৈছে জুইটো কিন্তু জুনিয়ৰ কলেজখনৰ ক্ষতিসাধন হোৱা নাই কিন্তু যি দুৰ্বৃত্তই এই কাণ্ড কৰিছে তেখেতসকলে শাস্তি পাব লাগে তাৰ ওচৰত আমি প্ৰশাসনৰ ওচৰত তদন্তৰ দাবী জনাইছোঁ লগতে আমি এটা কথা জানিব বিচাৰিছোঁ এনেকুৱা ধৰণৰ ঘটনা দুৰ্বৃত্তই কৰি পেলাই তেওঁলোকৰ পৰা কি লাভ হ'ব তেওঁলোকে জানে গতিকে ভৱিষ্যতে যাতে কোনো দুৰ্বৃত্ত এনেকুৱা ধৰণৰ কাণ্ড নকৰে তেখেতসকলক আমি অনুৰোধ কৰিছোঁ ক্ষয়ক্ষতিৰ ক্ষেত্ৰত আমি ক'ব লাগিব যে ইয়াত যিখিনি চুম প্লেণ্টেশ্যনৰ গছ আছিলে সেই গছখিনি যথেষ্ট ডাঙৰ হৈছিলে আৰু সেই গছসমূহৰ তাৰ 20% বা 10-15% আজি দেখিছোঁ যে একদম সম্পূৰ্ণৰূপে বিধ্বস্ত হৈছে আসাম ফোকাস।